ছাত্ৰ ছাত্ৰীসকল, মই মৌচুমী তোমালোক সকলোকে জনাক মৌচুমী ইক' ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। আজিৰ ভিডিঅ'টোত এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আমাৰ যোনটো ছাবস্ক্ৰিপশ্যন কোৰ্ছ আছে, সেই কোৰ্ছৰ সম্পৰ্কে জনাব বিচাৰিছোঁ। তোমালোকে বহুতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছা, এতিয়া নতুনকৈ অহা ষ্টুডেণ্টৰ এটা কনফিউজ হৈছে যে আমিতো ছাবস্ক্ৰাইব কৰি থৈছোঁ, গতিকে আমাৰ নোটছবিলাক আমি কিয় পোৱা নাই, তেনেধৰণেও তোমালোকৰ মানে কমেণ্ট আহিছে। গতিকে ছাবস্ক্ৰাইব কৰি থৈছা মানে আমি যদি ইউটিউবত ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যন তোমালৈ যাব আৰু তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা যোনটো জোনাক মৌচুমী ইক' ক্লাছত দিয়া হয়, ঠিক আছে। আৰু ছাবস্ক্ৰিপশ্যন কোৰ্ছ হৈছে আমাৰ লগত তোমালোকে টিউশ্যনৰ নিচিনাকৈ জড়িত হ'ব পাৰিবা, য'ত তোমালোকক কমপ্লিট চিলেবাছখনৰ নোটছ এণ্ড ভিডিঅ'জবিলাক প্ৰভাইড কৰা হ'ব। যদি তোমালোকে কিবা টপিক বুজি নোপোৱা, সেই টপিকটোৰ পিছৰ ক্লাছত বা পিছত যেতিয়া সেই টপিকটোৰ ৰিলেটেড কনচেপ্টখিনি বুজোৱা হয়, সেই টপিকটোৰ ওপৰত আমি ভিডিঅ'খিনি প্ৰভাইড কৰোঁ। এনেধৰণে তোমালোকৰ যোনখন চিলেবাছ আছে, সেই সম্পূৰ্ণ চিলেবাছৰ নোটছ এণ্ড ভিডিঅ'জ তোমালোকে সেই ছাবস্ক্ৰিপশ্যন কোৰ্ছটোৰ ভিতৰত লাভ কৰিবা, ঠিক আছে। গতিকে ছাবস্ক্ৰাইব কৰা আৰু ছাবস্ক্ৰিপশ্যন কোৰ্ছ এই দুটা বেলেগ বস্তু। নেক্সট কথাটো হৈছে ইয়াত কোনে জইন হ'ব পাৰিব। ইয়াত গুৱাহাটী ইউনিভাৰ্চিটিৰ যিমানখিনি ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ এণ্ড ফিফ্থ ছেমিষ্টাৰ ষ্টুডেণ্ট তেওঁলোকে জইন হ'ব পাৰিব। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট, থাৰ্ড এণ্ড ফিফ্থ ছেমিষ্টাৰ ষ্টুডেণ্টেও জইন হ'ব পাৰিব। আৰু ৰিচেণ্টলি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টো আমাৰ কোৰ্ছৰ লগত জইন হৈছে। তেওঁলোকৰ যোনখন মেট্ৰ' পেপাৰ, সেই মেট্ৰ' পেপাৰখন আমাৰ লগত জইন হোৱা দেখা গৈছে। আৰু অট'নমাছ ইউনিভাৰ্চিটিখিনিও আমাৰ এই গ্ৰুপৰ লগত জইন হোৱা দেখা গৈছে, ঠিক আছে। এতিয়া এই যোনটো কোৰ্ছ হয়, সেই কোৰ্ছটোত আমাৰ ফিজ কিমান, বহুতৰ সেই প্ৰশ্ন। এতিয়া চোৱা, ফাৰ্ষ্ট ছেমিষ্টাৰৰ যোনটো কোৰ্ছ হয়, সেই ফাৰ্ষ্ট ছেমিষ্টাৰৰ কোৰ্ছটোত আমাৰ যিখিনি ষ্টুডেণ্টৰ ইকনমিকেলি ষ্টেবল হয় বা তেওঁলোকে ভাল হয়, তেওঁলোকৰ কাৰণে প্ৰাইচটো হৈছে 450। বাট যিখিনি ষ্টুডেণ্টৰ ফাইনেন্সিয়েল প্ৰব্লেম আছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিখিনি ফাইনেন্সিয়েল প্ৰব্লেম আছে, তেওঁলোকৰ কাৰণে প্ৰাইচটো হৈছে 300। অনলি 300 পে'মেণ্ট কৰিলেই তোমালোকে ফাৰ্ষ্ট ছেমিষ্টাৰটোৰ গোটেই ছমাহৰ কাৰণে, ওৱান টাইম পে'মেণ্ট কৰিলে গোটেই ছমাহৰ কাৰণে তোমালোকে নোটছ এণ্ড ভিডিঅ'জবিলাক লাভ কৰিবা। এইটো হৈছে ফাৰ্ষ্ট ছেমিষ্টাৰ। আকৌ কৈছোঁ, ফাৰ্ষ্ট ছেমিষ্টাৰ যিখিনি ষ্টুডেণ্টৰ ইকনমিকেলি প্ৰব্লেম হয় বা 450 ৰুপিজ পে' কৰিবলৈ প্ৰব্লেম হয়, তেওঁলোকে অনলি 300 পে' কৰিলেই গোটেই ছমাহৰ কাৰণে সম্পূৰ্ণ চিলেবাছৰ নোটছ এণ্ড ভিডিঅ'জ লাভ কৰিব, ঠিক আছে। এইটো ফাৰ্ষ্ট ছেমিষ্টাৰৰ কথা, যিহেতু তাত এখন পেপাৰ আছে। নেক্সট আহিছোঁ ছেকেণ্ড ছেমিষ্টাৰলৈ। থাৰ্ড ছেমিষ্টাৰ এতিয়াতো ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ এণ্ড ফিফ্থ ছেমিষ্টাৰ আছে। গতিকে থাৰ্ড ছেমিষ্টাৰত যদি কওঁ, থাৰ্ড ছেমিষ্টাৰত আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিত যিহেতু দুখন পেপাৰ আছে, এখন মেট্ৰ' পেপাৰ আছে আৰু এখন আছে আমাৰ ইণ্ডিয়ান ইকনমি পেপাৰ, গতিকে সেই দুয়োখন পেপাৰৰ ছাবস্ক্ৰিপশ্যন ফিজ 600 হয়। বাট যিখিনি ষ্টুডেণ্টৰ ফাইনেন্সিয়েল প্ৰব্লেম হয় থাৰ্ড ছেমিষ্টাৰতো, তেওঁলোকে 500ত তেওঁলোকে দুয়োখন পেপাৰ, 500ত তেওঁলোকে ইণ্ডিয়ান ইকনমি আৰু মেথছ, এই দুয়োখন পেপাৰৰ নোটছ এণ্ড ভিডিঅ'জবিলাক লাভ কৰিব, ঠিক আছে। এইটো হৈছে ফাইনেন্সিয়েল প্ৰব্লেম থকা ষ্টুডেণ্টৰ কাৰণে, ঠিক আছে। নেক্সট ফিফ্থ ছেমিষ্টাৰত যিহেতু তোমালোকৰ 4খন পেপাৰ আছে, ঠিক আছে, ফিফ্থ ছেমিষ্টাৰ গুৱাহাটী ইউনিভাৰ্চিটি হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটি, দুয়োখনৰে 4খনকৈ পেপাৰ আছে। আৰু 4খনকৈ পেপাৰ থকাৰ কাৰণে তোমালোকৰ যিখিনি ষ্টুডেণ্টৰ ফাইনেন্সিয়েল প্ৰব্লেম হয়, ফাইনেন্সিয়েল প্ৰব্লেম থকা ষ্টুডেণ্টখিনিয়ে ₹600 তোমালোকে পে'মেণ্ট কৰিব লাগিব। গতিকে এটা মিনিমাম ফিজ ৰাখিছোঁ, যিহেতু তোমালোকৰ 4খন পেপাৰৰ আমি মাত্ৰ 600 ৰাখিছোঁ, যাতে তোমালোকে গোটেই কোৰ্ছটোত আমাৰ লগত জড়িত হ'ব পাৰে। যিখিনি ফাইনেন্সিয়েল প্ৰব্লেম থকা ষ্টুডেণ্ট হয়, সেই তেওঁলোকে 600 পে' কৰিলেও এই গোটেই কোৰ্ছটো লাভ কৰিব পাৰিবা। বাকী থাকিলে থাৰ্ড ছেমিষ্টাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনখন চিলেবাছ হয়, তোমালোকৰ এখনেই আছে পেপাৰ। গতিকে যিখিনি ষ্টুডেণ্টৰ ফাইনেন্সিয়েল প্ৰব্লেম থাকে, সেই ষ্টুডেণ্টখিনিয়ে ₹350 পে'মেণ্ট কৰিলে তোমালোকে এই থাৰ্ড ছেমিষ্টাৰ কমপ্লিট নোটছ এণ্ড ভিডিঅ'জ লাভ কৰিবা। গতিকে এইখিনিয়ে আছিলে ইনফৰ্মেশ্যন। তোমালোকে বহুতে ডেইলিয়ে এইখিনি মেছেজেই আহি থাকে, ছাবস্ক্ৰাইব কৰা বা ছাবস্ক্ৰিপশ্যন কৰা, তাৰ মাজত হয়তো বহুতে ডাউট বুজি নোপোৱা আৰু ফোনো কৰা, আৰু সেইকাৰণে আজিৰ ভিডিঅ'টোত আকৌ এইখিনি কথা লৈ আনিছোঁ। আৰু ছেকেণ্ড ইয়াৰো এটা বেটছ আছে, তোমালোকে গোটেই বছৰটোৰ কাৰণে আমাৰ লগত জড়িত হ'ব পাৰিবা। আৰু হায়াৰ ছেকেণ্ডেৰী, সেই ছেকেণ্ড ইয়াৰটো ছেইম কথা, যিখিনি ষ্টুডেণ্টৰ ফাইনেন্সিয়েলি প্ৰব্লেম হয় তেওঁলোকে
300 rupees at complete বছৰটোৰ কাৰণে যিমানখিনি এতিয়া ধৰা সময় আছে পৰীক্ষালৈকে তোমালোকে সম্পূৰ্ণ নোটছ এণ্ড ভিডিঅ'জবিলাক লাভ কৰিবা। এটা এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে আৰু তোমালোকক নোটছখিনি PDFৰ থ্ৰুৱেদি দিয়া হ'ব আৰু ভিডিঅ'বিলাকৰ লিংকবিলাক দিয়া হ'ব আৰু তোমালোকে সেই ভিডিঅ'খিনি যেতিয়াই পৰা তেতিয়া তোমালোকে চাব পাৰিবা। আৰু অনলাইনত লাইভ ক্লাছ এইকাৰণে কৰা হোৱা নাই যিহেতু সকলো ষ্টুডেণ্টৰ টাইমিংটো নিমিলে প্লাছ নেটৱৰ্ক কোৱালিটি সকলোৰে একেই নহয় আৰু সেইকাৰণে আমি ৰেকৰ্ডেড ক্লাছেই প্ৰভাইড কৰিছোঁ আৰু সেই ৰেকৰ্ডেড ক্লাছবিলাকৰ তোমালোকক লিংক দিয়া হ'ব আৰু সেই লিংক দিয়া ক্লাছবিলাকত যদি তোমালোকে কিবা টপিক বুজি নোপোৱা বুজি নাপালে আমালৈ আকৌ সুধিব পাৰিবা, আমি সেই ডাউটখিনি নেক্সট ক্লাছত ছল্ভ কৰিবলৈ চেষ্টা কৰিম। এইখিনি আছিলে আজিলৈ ভিডিঅ'টো, ইমানেই, ধন্যবাদ।